असम के कार्बी आंगलोंग ऑटोनोमस काउंसिलिंग के सीएम तुलीराम रोंगहांग ने 21 करोड़ 87 लाख रुपए की लागत की नॉर्थ ईस्ट स्पेशल इंफ्रास्ट्रक्चर डेवलपमेंट स्कीम के तहत ग्रेटर खेरनी पाइप वाटर सप्लाई स्कीम का शिलान्यास पश्चिम कार्बी आंगलोंग जिले के अंतर्गत खेरनी पीएचई सब डिवीजन कंपाउंड में किया। 7 नंबर कपिली क्षेत्र के एमसी पवन कुमार ने कहा कि वर्तमान सरकार द्वारा खेरनी क्षेत्र के लिए अब तक का सबसे बड़ा पेयजल आपूर्ति प्रकल्प है। इस योजना के बनने से क्षेत्र के 19 गांवों में निवास करने वाली 37,000 जनता की पेयजल समस्या हल होगी। उन गांवों में खेरनी घाट पुराना बस्ती मार्ज गांव बोगरी घाट खेरनी कचारी गांव छोटा माटी खोला चाराली आदि है। तुलीराम रोंगहांग ने ठेकेदार को योजना को निर्धारित समय पर निर्माण कार्य पूरा करने के निर्देश दिए ताकि क्षेत्र की जनता जल्दी लाभान्वित हो सके। साथ ही उन्होंने कहा कि केंद्र और राज्य सरकार ने जनहित की कई योजनाएं संचालित की हैं। सरकार सभी क्षेत्र का समान रूप से विकास कर रही है। আপুনি এটা বছৰৰ কামটো সম্পূৰ্ণ কৰিব লাগে, নহ'লে পেনাল্টি হ'ব আৰু আইনৰ ব্যৱস্থা আমি লওঁ। গতিকে আমি কাৰ্বি আংলং অট'নমাছ কাউঞ্চিল বা তিনি কাৰ্বি আংলং এম পি ডাঙৰীয়া আছে, কেন্দ্ৰ চৰকাৰ যিমানখিনি আঁচনি তেখেতৰ সহায়শীলতা আমি কাৰ্বি আংলঙক পৰিৱৰ্তন আনিব বিচাৰিছোঁ। কাৰ্বি আংলঙত কেন্দ্ৰ চৰকাৰৰ পৰা খেলো ইণ্ডিয়াৰ জৰিয়তে ডিজিটো আমি লগ কৰিব কৈছিল দিনাও যে স্পৰ্টছ কালচাৰটো ৱেষ্ট কাৰ্বি আংলং হামৰেন আৰু ইষ্ট কাৰ্বি আংলং সুৰেয়াজান আৰু লগতে খেৰনি আৰু পাৰোখা এই চাৰিটা স্কীমৰ আমি প্ৰিপেয়াৰ বনাই আছোঁ। চাৰিটা স্পৰ্টছ কালচাৰ এটা এটা স্পৰ্টছৰ কমপ্লেক্সত খেলো ইণ্ডিয়া 50 ক্ৰ'ছ সেই 50 ক্ৰ'ছৰ আঁচনিবিলাক আমি আনিবৰ কাৰণে বিজেপি ডাঙৰীয়াৰ লগত আলোচনা কৰিছোঁ। বিজেপি ডাঙৰীয়া সাংসদ তেখেতে আমাক লৈ গৈছে, অলপ আলোচনা কৰি সিদ্ধান্ত লৈছে যে গোটেইখিনি কামটো চেংচন কৰা হ'ব। আমি এই দুটা বছৰৰ কামৰ পৰিচয় কৰিবৰ কাৰণে খেলখনৰ 3 তাৰিখে আনলোক আমি ৰাইজক উপহাৰ দিবৰ কাৰণে আমি কৈ আছোঁ। আৰু খেৰনি আৰু ইৰিগেন ডেঙত অসম মালা জৰিয়তে এইটো প্ৰায় 2 কোটি ওপৰত এই আঁচনিটো আমি অসম চৰকাৰৰ পাইছে। ৱৰ্ল্ড বেংকৰ তৰফৰ পৰা জাপান স্পেচিয়েল পেকেজৰ পৰা পাইছে, এইটো জাপানৰ পৰা ৱৰ্ল্ড বেংকৰ টকা পাইছে। আৰু হামৰেন ৰংকমকম মিচিকা আৰু টুমপ্ৰেং ভুজাই ৰাস্তাও আমি পাইছোঁ, এই দুটা আঁচনি আমি পাইছোঁ। আৰু এম পি ডাঙৰ চেষ্টা কৰিছে লংকা আৰু খেৰনি আৰু গৰম পানীলৈকে 196,99 ক্ৰ'ছ সেইটো চেংচন কৰাইছে। নিশ্চিত জৰিয়তে সেইটো আঁচনিটো পাইছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া। এম পি ডাঙৰীয়া বিপুল ভোটৰ ৰাইজে আশীৰ্বাদ দিয়াৰ কাৰণে এইটো পোনপ্ৰথমত কাৰ্বি আংলং কাৰণে এইটো উপহাৰ হৈছে।